যদি আপোনাৰ হাতত স্মাৰ্ট ফোন আছে অৰ্থাৎ এণ্ড্ৰইড মোবাইল আছে তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে এই ভিডিঅ'টোত মই আপোনালোকক এনেকুৱা এটা আইডিয়া দিবলৈ গৈ আছোঁ যিটোৰ জৰিয়তে আপোনালোকে ডেইলি যদি দুঘণ্টাকৈ কাম কৰে তেনেহ'লে আপুনি দুই হাজাৰ টকা উপাৰ্জন কৰিব পাৰিব যদি আপুনি ডেইলি দুই ঘণ্টাতোকৈ অধিক কাম কৰে অৰ্থাৎ আপোনালোকে ডেইলি দুই হাজাৰতকৈ অধিক টকাও উপাৰ্জন কৰিব পাৰিব তাত কোনো লিমিট নাই আপুনি যিমান সময় দিব সিমানখিনি টকাও আপুনি উপাৰ্জন কৰিব পাৰিব ত' ফ্ৰেণ্ডছ আইডিয়াটো জানিবলৈ আপোনালোকে ভিডিঅ'টো ক'তো স্কিপ নকৰি ফাৰ্ষ্টৰ পৰা শেষলৈ চাই থাকক আৰু ফ্ৰেণ্ডছ ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনাক এটাই ৰিকুৱেষ্ট যদি এতিয়ালৈকে মিডিল আছাম নামৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত অহা বেলাইকণটো প্ৰেছ কৰি দিয়ক চ' আহক ফ্ৰেণ্ডছ আপুনি এই ডেইলি দুই হাজাৰ টকা ইনকাম কৰিবলৈ হ'লে এটা এপছ ইনষ্টল কৰিব লাগিব মই মোৰ ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপুনি এই লিংকটোৰে গৈ এপছটো ডাউনলোড কৰি লওক অৰ্থাৎ ইনষ্টল কৰি লওক ইনষ্টল কৰি লোৱাৰ পিছত আপুনি ফাৰ্ষ্টত অ'পেন কৰিব অ'পেন কৰাৰ পিছত আপোনাৰ মোবাইলৰ পৰা যিকোনো এটা নাম্বাৰ দি দিব অৰ্থাৎ এইটো চাইন ইং কৰিব কৰাৰ পিছত আপুনি পাৰ্মিশ্যন পেলাই দি দিব ইয়াৰ পিছত ফাৰ্ষ্টত ভিডিঅ' এটাও আহিব আপুনি নিশ্চয় জানিব পাৰিব আপুনি নাম্বাৰ দি পেলাই সেইটো অ'পেন কৰি লওক আপলোড কৰাৰ পিছত তলত আপুনি আহি যাব তাত দিয়াচে চাওক এই যিটো একাউণ্ট একাউণ্টত আপুনি ক্লিক কৰিব একাউণ্টত ক্লিক কৰাৰ পিছত আপুনি ডাইৰেক্টলি আহি যাব এডিট প্ৰফাইল ইজ যিটো দেখা পাইছে ইয়াত আহিব ইয়াত আহি ফাৰ্ষ্টত আপোনাৰ ফুল নেম মোবাইল নম্বৰ ইমেইল বিজনেছ নেম পিনক'ড তাৰপিছত এড্ৰেছ মানে এইবিলাক মিলাই ল'ব ইয়াৰ পিছত আপুনি পাৰ্চনেলত যাব ঠিক আছে পাৰ্চনেলত আহি আপোনাৰ ডেট অফ বাৰ্থ জেণ্ডাৰ আপুনি মানে ফ্ৰেণ্ডছ দেখিলে নিশ্চয় বুজি পাব আপোনালোকে এনেদৰে এই ফৰ্মখন মিলাই ল'ব মিলোৱাৰ পিছত আপুনি ডাইৰেক্টলি বেক কৰিব বেক কৰাৰ পিছত আপুনি মাই বেংক ডিটেইলছ যিহেতু আপুনি টকা পাবলৈ হ'লে অৰ্থাৎ মানি আপোনাৰ একাউণ্টত আহিবলৈ হ'লে আপুনি বেংক ডিটেইলছ দিব লাগিব আৰু ফ্ৰেণ্ডছ এই কোম্পানীটো অৰ্থাৎ এই এপছটো কোনো ধৰণৰ মিছা নহয় আপুনি মই যেনেদৰে কৈ যাম আপুনি ঠিক এনেদৰেই কামবিলাক কৰি যাওক হয় আপুনি নিশ্চয় টকা ইনকাম কৰিব পাৰিব মাতো আপোনাৰ ঘৰতে বহি আপুনি যিমানখিনি টাইম দিব পাৰে সিমানখিনি আপুনি টকা উপাৰ্জন কৰিব পাৰিব ঠিক আছে তাৰপিছত আপুনি মাই বেংক ডিটেইলছত ক্লিক কৰি ফাৰ্ষ্টত আপোনাৰ চাওক দিয়া আছে একাউণ্ট নাম্বাৰ কনফাৰ্ম একাউণ্ট নাম্বাৰ একাউণ্ট হোল্ডাৰ্ছ আই এফ চি ক'ৰ্ড আপুনি দি দিব দিয়াৰ পিছত আপুনি ছাবমিট কৰিব যিহেতু আমি অলৰেডি কৰি লৈছোঁ গতিকে বেক মাৰি দিছোঁ এই এপছটোত আপোনালোকে আজি কৰি ইত্যাদি ধৰণৰ প্ৰডাক্টবিলাক পাব কোনো ধৰণৰ প্ৰডাক্ট নাই নাই সকলোখিনি ইয়াত দিয়া আছে ছ' মই ইয়াত চাৰ্জ বাৰত চাৰ্চ কৰিছোঁ হেডফোন যিহেতু মই আপোনাক একজাম্পল হিচাপত দেখুৱাই আছোঁ তাত দিয়া আছে চাওক এডভান্সেড ৱাৰলেছ ব্ল' টু হেডফোন তাত ৰেট আছে চাৰিশ চৌৰান্নব্বৈ টকা ফ'ৰ হাণ্ড্ৰেড নাইণ্টি ফ'ৰ ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপুনি এইটো মানে কপি কৰি ল'ব অৰ্থাৎ এইটোৰ দাম কিমান বা এইটো কিমান চাইজ মানে সম্পূৰ্ণকৈ এডভাৰটাইজ যিটো হয় ডেছক্ৰিপশ্যনত লিখা এইটো ইয়াত থাকিব আপুনি এইটো কপি কৰি ল'ব কপি কৰাৰ পিছত আপুনি ইয়াত ডাউনলোডত ক্লিক কৰি এই ইমেজকণ আপুনি মানে ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পিছত আপোনাৰ মোবাইলৰ পৰা ডাইৰেক্টলি বাহিৰ হৈ বাহিৰ হৈ ফেচবুকত আহি যাব আৰু ফেচবুকত আহিয়ে আপুনি মাৰ্কেট প্লেচ যিটো হয় এনেকুৱা ধৰণৰ চিহ্ন দেখা পাব তাত আপুনি ক্লিক কৰিব অৰ্থাৎ আপোনাৰ ফেচবুক একাউণ্ট মাৰ্কেট প্লেচত আপুনি আহি যাব তাত আহি আপুনি চেল যিটো অপশ্যন আছে লিখা আছে তাত আপুনি ক্লিক কৰিব ঠিক আছে চেলত লিখাৰ পিছত আপুনি আইটেমত ক্লিক কৰিব আইটেমত ক্লিক কৰাৰ পিছত এনেকৈ পেজ লুডিং হৈ আহিব তাত এড ফটো আপুনি যিটো অলপ আগতে ফটো মানে ডাউনলোড কৰিছিলে ইয়াত আপুনি দি দিব তাৰপিছত নেক্সট তাত আপুনি দহখনমান ফটো এভেইলেবল আছে লগাব পাৰিব ইয়াৰ পিছত আপুনি ডাইৰেক্টলি তলত আহি ডেছক্ৰিপশ্যনত আহিব আহি আপুনি অলপ আগতে যিটো কপি কৰিছিল সেইটো পেষ্ট কৰি দি দিব ইয়াত সম্পূৰ্ণখিনি দিয়া আছে চাওক কেটা দিয়া আছে কেটলগ নেম মেটাৰনেল প্লাষ্টিক টাইপ মানে এনেকৈ দিয়া থাকিব কিমান দিনৰ ভিতৰত আহি যাব এই প্ৰডাক্টটো আপুনি দেখিব পাৰিব গতিকে আপুনি ফাৰ্ষ্টত আহি ডেক্সক্ৰিপশ্যনত আপুনি এনেকৈ কপি কৰি লওক আৰু ইয়াৰ পিছত আপুনি ডাইৰেক্টলি এইটো কাম কৰিব কেটলগ নেম যিটো এইটো আপুনি কপি কৰিব কপি কৰি আপুনি টাইটেলত যাব টাইটেলত গৈ এগেইন পেষ্ট কৰি দিব ইয়াৰ পিছত মই ইয়াত দেখা পাইছোঁ এইটোৰ ৰেট অৰ্থাৎ এই প্ৰডাক্টটোৰ ৰেট আছিল চাৰিশ নব্বৈ টকা চৌৰান্নব্বৈ টকা আপুনি ইয়াত দি দিব ছয়শ টকা আপুনি ইয়াত মাৰ্জিনৰ মানেই দি দিব ইয়াৰ পিছত আপুনি কেটলগত আপোনাৰ ইয়াত মোবাইল ফোন দি দিব যিহেতু মোৰ লোকেশ্যন দিয়া আছে গুৱাহাটী এইটো গুৱাহাটী থাকিবলৈ দিয়ক ইয়াৰ পিছত কণ্ডিশ্যনত আপুনি নিউ দি দিব দিয়াৰ পিছত আপুনি তলত যাব তাত গৈ আপুনি প্ৰডাক্ট টাক্স আপুনি যিকোনো এটা দিব পাৰে নাইচ কোৱালিটি এনেকৈ দি দিব এইটো দিয়াৰ পিছত আপুনি নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত এনেকৈ গ্ৰুপ আহিব অনলাইন শ্বপিং বাই এণ্ড চেল অনলাইন শ্বপিং অল অ'ভাৰ ইণ্ডিয়া শ্বপিং ক্ৰ' এনেকুৱা ধৰণৰ বহুতো গ্ৰুপ আহিব আপুনি গ্ৰুপতো সোমাব পাৰে বা ফেচবুক মাৰ্কেট প্লেচত দিলেও হ'ব আপুনি এনেকুৱা ধৰণৰ গ্ৰুপতো সোমাওক বা যদি আপোনাৰ মোবাইলত গ্ৰুপ নাহে তেনেহ'লে আপুনি এটা কাম কৰক তাত আপুনি অনলাইন শ্বপিং ক্লাব বুলি নাম মাৰি দিয়ক যিকোনো এটা গ্ৰুপৰ আহি যাব তাৰপিছত আপুনি পাব্লিছ কৰি দিব পাব্লিছিং কৰাৰ পিছত এই যিটো আপুনি প্ৰডাক্ট পাব্লিচিং কৰিছিলে এইটো ফেচবুক মাৰ্কেট প্লেচত পাব্লিচিং হৈ যাব ঠিক আছে মই যিটো অলপ আগতে ফেচবুক মাৰ্কেট প্লেচিং কৰিছিলোঁ এইটো এতিয়া অৰ্ডাৰ কৰিম ক'ত পাম ইয়াৰ পৰাটো মই অৰ্ডাৰ কৰিছোঁ গতিকে আপুনি এগেইন একাউণ্টত আহিব একাউণ্টত আহি মাই শ্বেয়াৰ কেটলগত ক্লিক কৰিব মাই শ্বেয়াৰ এণ্ড কেটলগত ক্লিক কৰাৰ পিছত তাত চাওক মই অলপ আগতে যিটো শ্বেয়াৰ কৰিছিলোঁ এইটো দিয়া আছে ফ'ৰ হাণ্ড্ৰেড নাইনটি ফ'ৰ অৰ্থাৎ চাৰিশ চৌৰান্নব্বৈ টকা আছিল ৰেট এইটো এতিয়া কোনোবাৰ যদি অৰ্ডাৰ কৰিব লাগে তেনেহ'লে আপুনি এইটোৰ ওপৰত এগেইন ক্লিক কৰিব এগেইন ক্লিক কৰাৰ পিছত আপুনি এড টু কাৰ্টত ক্লিক কৰিব তাৰপিছত ফ্ৰী চাইজ এইবিলাক মিলাই ল'ব ইয়াৰ পিছত ওপৰত চাওক চেক আউট বুলি লিখা আছে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত কেছ অন ডেলিভাৰীত ক্লিক কৰিব তাৰপিছত এগেইন তলত ক্লিক কৰিব তাত মই ৰেট মাৰিছিলোঁ ছয়শ টকা ছয়শ টকা মাৰিলে তাত চাওক মাৰ্জিন ইয়াৰ আৰ্ণ এশ ষোল্ল টকা মানে কাষ্টমাৰৰ পৰা মই ছয়শ টকা কালেক্ট কৰিম কেছ অন কালেক্ট ফ্ৰম কাষ্টমাৰৰ পৰা ছয়শ টকা কালেক্ট কৰিম আৰু এইটোৰ একচুৱেলি দাম আছিল ফ'ৰ হাণ্ড্ৰেড নাইণ্টি ফ'ৰ আৰু তাৰ মাৰ্জিন আছে এশ ষোল্ল টকা ছয়শ টকা দিয়াৰ পিছত আপুনি তলত প্ৰচিঙত ক্লিক কৰিব প্ৰ'চিঙত ক্লিক কৰাৰ পিছত যিহেতু এইবিলাক মই আগতে অৰ্ডাৰ কৰিছোঁ গতিকে এইবিলাক আহি গৈছে আপুনি যদি নতুনকৈ এড্ৰেছ দিব বিচাৰে তেনেহ'লে এড নিউ এড্ৰেছত ক্লিক কৰিব এড নিউ এড্ৰেছত ক্লিক কৰাৰ পিছত ফাৰ্ষ্টত দিয়া আছে কাষ্টমাৰ নেম আপোনাৰ কাষ্টমাৰৰ যিটো নাম নাম হয় আপুনি নামটো দি দিব ইয়াৰ পিছত মোবাইল নম্বৰটো দি দিব মোবাইল নম্বৰ দিয়াৰ পিছত ফ্লাড হাউচ নং অৰ্থাৎ বিল্ডিং এইবিলাক দি দিব কলনী ষ্ট্ৰীট চিটি লেণ্ডমাৰ্ক আৰু পিন নম্বৰ ষ্ট্ৰেট দিয়াৰ পিছত আপুনি ছেভ এড্ৰেছত ক্লিক কৰিব আপোনাৰ প্ৰডাক্টটো মানে ডেলিভাৰ হেৰি অৰ্ডাৰ হৈ যাব প্ৰডাক্টটো অৰ্ডাৰ হোৱাৰ পিছত আপুনি তাত দিয়া আছে চাওক অৰ্ডাৰছ বুলি লিখা তাত আপুনি অৰ্ডাৰছত ক্লিক কৰিব ইয়াৰ পিছত আপুনি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি দেখিব পাৰিব ট্ৰাক যিহেতু মই আগতে বহুত আগতে এটা অৰ্ডাৰ কৰি কেঞ্চেল কৰিছোঁ গতিকে এইটো আপোনাক দেখুৱাই আছোঁ আপুনি ট্ৰাক কৰিলে চাব পাৰিব প্ৰডাক্টটো কেতিয়া ক'ত আহিছে সম্পূৰ্ণকৈ ডিটেইলছ লৈ প্ৰডাক্টবিলাক কাষ্টমাৰৰ হাতত যোৱাৰ পিছত দুই তিনিদিনৰ ভিতৰত আপোনাৰ একাউণ্টত মানিবিলাক সোমাই যাব গতিকে আপুনি টকা সোমাইছেনে নাই এইটো ক'ত কেনেকৈ চেক কৰিব এগেইন মাই একাউণ্ট যিটো হে এইটোত ক্লিক কৰিব একাউণ্টত ক্লিক কৰাৰ পিছত চাওক মাই পে'মেণ্ট বুলি এনেকুৱা অপশ্যন আহিব অপশ্যনত ক্লিক কৰিব তাত আহিলে আপুনি চাব পাৰিব চাওক মই এক্সাম্পল হিচাপত দেখুৱাই আহিছোঁ টেন জুলাইত মই কিমান টকা পাইছোঁ এইবিলাক মাৰ্জিন হয় সোতৰ ওঠৰ টুৱেণ্টি টু ওৱান থ্ৰী ওৱান এশ একত্ৰিছ টকা বাইছ টকা মই মানে সৰ্বমুঠ চাওক দিয়া আছে চাওক চাৰিশ ষোল্ল টকা মই পাইছিলোঁ জুনৰ দহ তাৰিখ এইবিলাক এনেকৈ সোমাই যাব আপোনাৰ যিবিলাক প্ৰডাক্ট মানে আপুনি ডেলিভাৰ হ'ব লগে লগে সোমাই যাব আৰু আপোনাৰ ইমেইলতো মেছেজ আহিব আপুনি যিটো ইমেইল দিয়ে এইটো ইমেইলত ছ' ফ্ৰেণ্ডছ আই হোপ ভিডিঅ'টো আপোনালোকে নিশ্চয় আশা কৰিছোঁ ভালে পাইছে আৰু ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব আৰু মই যেনেদৰে মিছত কাম কৰি আছোঁ আপোনালোকে ঠিক এনেদৰে কাম কৰক হয় নিশ্চয় আপোনালোকে মোটোকৈও অধিক টকা উপাৰ্জন কৰিব পাৰিব আৰু ফ্ৰেণ্ডছ মোৰ ভিডিঅ'টোৰ ডেষ্টিনেশ্যনৰ লিংকে গৈ এই এপছটো ডাউনলোড কৰক আৰু নেক্সট এটা ভিডিঅ'ত মিছত কেনেকৈ এডভাৰটাইজ অৰ্থাৎ কেনেকৈ মানে এডভাৰটাইজমেণ্ট কৰি বেছি প্ৰডাক্ট ইনকাম কৰিব পাৰিম তেনেকুৱা ধৰণৰ ভিডিঅ' এটা লৈ আহিম নেক্সট এটা ভিডিঅ'ত আপোনালোকে নিশ্চয় দেখা পাব